হেল্ল' গাইজ ৱেলকাম টু মাই ইউটিউব চেনেল। আজি বনাইছোঁ মাছ কাৰী ৰেচিপি। গতিকে আপোনালোকে সকলোৱে মোৰ ভিডিঅ'টো চাই থাকক শেষলৈকে, আৰু ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। একদম চিম্পুল পদ্ধতিত বনাইছোঁ। বিলাহী লৈছোঁ, আলু লৈছোঁ, মাছ, নহৰু আদা পেষ্ট কৰি লৈছোঁ, অলপমান কালাৰৰ কাৰণে ৰেড চিলি দিছোঁ, আৰু অলপমান ধনিয়া পাউডাৰ আৰু অলপমান জিৰা পাউডাৰ দি পেলাই চিম্পুল পদ্ধতিত বনাইছোঁ। অতি কম সময়ত বনাব পাৰি, গতিকে আপোনালোকেও বনাব ট্ৰাই কৰিব আৰু চাই থাককচোন ভিডিঅ'টো কেনেকৈ বনাইছোঁ।